আজি বছৰৰ অন্তিমটো দেওবাৰ আৰু অন্তিমটো দেওবাৰত বিভিন্ন বনভোজস্থলীত ইতিমধ্যে বনভোজস্থলৰ ভিৰ পৰিলক্ষিত হৈছে আৰু কলিয়াবৰৰ যিসমূহ বনভোজ স্থল আছে সেইসমূহতো ভিৰ পৰিলক্ষিত হৈছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰৰ হাতীমূৰাত আৰু ইয়াতো দেখিবলৈ পোৱা হৈছে যে বিভিন্ন স্থানৰ পৰা বিভিন্ন বনভোজস্থল আহি আনন্দ ফূৰ্তি কৰি এসাঁজ লগে ভাগে খোৱাৰ কাৰণে তেওঁলোকে এনেধৰণে ব্যৱস্থা কৰিছে আৰু বছৰৰ অন্তিমটো দেওবাৰে আনন্দ ফূৰ্তিৰ মাজেৰে তেওঁলোকে পাৰ কৰিবলৈ ইতিমধ্যে সাজু হৈছে। মই এগৰাকী বনভোজ যাত্ৰীৰ কাষলৈ আহিছোঁ। আজি অন্তিমটো দেওবাৰ, কি ক'ব, বছৰটো শেষ হ'ল। আৰু এইসকল যি দেখিছে আপোনালোকে যে কলিয়াবৰৰ এওঁলোক সংবাদকৰ্মী, সাংবাদিক, সাংবাদিকসকলো আজি পিছপৰি থকা নাই। সকলো যিহেতু বনভোজ খাবলৈ আছে, গতিকে সাংবাদিকসকলেও এই বনভোজত অংশগ্ৰহণ কৰাৰ পৰিলক্ষিত হৈছে। সদায় বাতৰি কামত দৌৰি ফুৰা হয়, আজি একেলগে এসা, আজি বৰ ভাল লাগিছে। আজি আমাৰ কাৰণে এক নষ্টালজিক দিন হ'ব অতীতৰ ভৱিষ্যতৰ কাৰণে, কাৰণ আজি আমাৰ গোটেই সাংবাদিক বন্ধুসকল আৰু গোটেই সহধৰ্মিনী সহ পৰিয়ালসকলে আজি আমাৰ বনভোজত আমাৰ অংশগ্ৰহণ কৰিছে। আজি আমি বৰ আনন্দিত হৈছোঁ আৰু আগৰ সমস্ত অৱসাদ পাহৰি আমি নতুন পৰিকল্পনাৰে, নতুন উৎসাহেৰে আমি নতুন বছৰক আদৰণি জনাবলৈ এনেদৰে চব একত্ৰিত হৈছোঁ। নিশ্চয়কৈ সদায় বাতৰি কামত দৌৰি ফুৰা হয়, বাতৰি ব্যস্ততা থাকে, তাৰ মাজতে আজি অন্তিমটো দেওবাৰে তেওঁলোকে সকলোৱে, সকলো সাংবাদিক একত্ৰিত হৈ পৰিয়ালসহ কলিয়াবৰত আজি বছৰৰ অন্তিমটো দেওবাৰে অৰ্থাৎ 31 ডিচেম্বৰৰ দিনটোত এইদৰে সকলো সংবাদকৰ্মী একেলগে আজি বনভোজ খায় আজি নতুন বছৰটোক আদৰিবৰ বাবে সাজু হৈছে, পুৰণা বছৰটোক বিদায় দিবৰ বাবে তেওঁলোকে প্ৰস্তুতি চলাইছে।